মাকৈ খেতি আৰ লৈ মাৰাত্মক আফিং খেতি দুষ্ট চক্ৰৰ বৰপেটা প্ৰশাসনে ধ্বংস কৰিলে দুবিঘা মাটিৰ বৰবি অবশেষত ধ্বংস কৰা হ'ল বৰপেটাৰ নিৰলাচৰৰ আফিং খেতি বৰপেটাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক বিদ্যুৎ বিকাশ বৰভূঞা আৰু চেঙাৰ ৰাজহ চক্ৰ বিষয়া ৰীমা কৌশিকৰ নেতৃত্বত ধ্বংস কৰা হয় মাৰাত্মক আফিং খেতিডৰা প্ৰথমে আফিঙৰ গছবিলাক এফালৰ পৰা আৰক্ষীয়ে উঠাই ঠায়ে ঠায়ে জমা কৰে আৰু তাৰ পিছত জ্বলাই দিয়ে আফিঙৰ গছবোৰ লগতে ট্ৰেক্টৰ লগাই এফালৰ পৰা ধ্বংস কৰে আফিঙৰ খেতি এটা দুষ্ট চক্ৰই মাকৈ খেতিৰ আলম লৈ দীৰ্ঘদিনে কৰি আহিছিল প্ৰায় 2 বিঘা মাৰাত্মক আফিঙৰ খেতি দুদিনমান পূৰ্বে বৰপেটাৰ জিলাৰ আৰক্ষীৰ শীৰ্ষ মহলে এই খবৰ লাভ কৰাৰ পাছতে খেতিডৰা স্থানীয় কাছুমাৰ আৰক্ষীয়ে পহৰাৰ ব্যৱস্থা কৰে আৰু মঙলবাৰে ঘটনাস্থলীত বৰপেটা জিলা আৰক্ষী আৰু প্ৰশাসন উপস্থিত হৈ ধ্বংস কৰে আফিঙৰ খেতিডৰা কিন্তু ৰহস্যজনকভাৱে বৰ্তমানলৈ ঘটনাৰ সৈতে জড়িত কোনো এজন লোককে চিনাক্ত বা গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হোৱা নাই আৰক্ষীয়ে আনকি খেতিডৰা আচলতে কোনে কৰিছিল তাৰো সঠিক তথ্য লাভ কৰিবলৈ সক্ষম নোহোৱাৰ অভিযোগ এতিয়া আৰক্ষীৰ ওচৰত বৃহৎ পৰিমাণৰ আফিং খেতি ধ্বংস কৰিছে আপোনালোকে খেতিখিনি মাটিখিনি কাৰ আছিল আৰু কোনে কৰিছিল চাওক আমি যিটো খবৰ পাইছিলোঁ সেইমতে আমি আহিলোঁ আমাৰ লগত ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনৰ বিষয়াবৰ্গ আছে চাৰ্কল অফিচাৰ চেঙা আছে আৰু এই মাটিখিনি এজ পাৰ ৰেকৰ্ড যিটো আমি গম পাইছোঁ এইখিনি গভৰ্ণমেণ্ট কাৰো নামত নাই এইখিনি গভৰ্ণমেণ্টৰ লেণ্ডেই হয় আৰু সেইমতে আমি আহি পেলাই এইখিনি দেখিলোঁ যে প্ৰায় 1 বিঘা 4 কঠা 10 লেচা মাটিত এই আমি জুখিলোঁ তো তাত আফিঙৰ খেতি হৈ আছিল তো সেইখিনি এজ পাৰ প্ৰচিডিঅ'ৰ NDPS এক্টৰ প্ৰচিডিঅ'ৰ মতে আমি চাৰ্কল অফিচাৰে এইটো এটাচ কৰিলে আৰু ডিষ্ট্ৰাকশ্যন অৰ্ডাৰ দিলে সেই হিচাপে আমি বস্তুখিনি এটাচ কৰি ডিষ্ট্ৰাকশ্যন প্ৰচেছটো আমি কমপ্লিট কৰিলোঁ এজ পাৰ NDPS এক্ট তো এইখিনি এটা NDPS এক্টৰ আণ্ডাৰত এটা কেছ ৰেজিষ্টাৰ্ড হ'ব আৰু তাৰপিছত আমি এইটো তদন্ত এইটো ওলাব কোনে এইখিনি খেতি একচুৱেলি যিহেতু অ'নাৰ নাই তো একচুৱেলি কোনে কৰিলে সেইখিনি আমি পৰৱৰ্তী পৰ্যায়ত আমি উলিয়াম সেইখিনি ওলাব এইটো তদন্ত পৰ্যায়ত আছে আমি মানুহ কিছুমানক যিটো এইটো এই বিষয়ে জানিবৰ কাৰণে আমি সোধপোছ কৰিছোঁ দুজনমানক নহয় কেইবাজনো মানুহকো সোধপোছ কৰা হৈছে আল্টিমেটলি সোধপোছ কৰাৰ পিছতে আমি একচুৱেলি লোকেশ্যনটো আমি গম পাইছোঁ আৰু সেইমতে আমি আইডেণ্টিফাই কৰিছোঁ যে এইটো লোকেশ্যনত আছে তাৰপিছত আমি আহিলোঁ আহি পেলাই এজ পাৰ প্ৰচিডিঅ'ৰ মতে আমি কামটো কৰিছোঁ বৃহত্তৰ এলেকাত আৰু ক'ৰবাত এনেকুৱা খেতি থকা বুলি আপুনি গম পাইছে নেকি এজ অফ নাও আমি এতিয়ালৈকে তেনেকুৱা ইনফৰ্মেশ্যন পোৱা নাই আৰু আমি যদি তেনেকুৱা ইনফৰ্মেশ্যন পাওঁ আমি আইনগতভাৱে বিহিত ব্যৱস্থা আমি নিশ্চয় ল'ম ইয়াৰ উপৰি গাঁওবাসীয়ে বিষয়টো সন্দৰ্ভত মুখ খোলা নাই বৰ্তমান পৰ্যন্ত প্ৰায় 3 মাহ পিছতো আফিঙৰ গছবোৰ আজিৰ অৱস্থা পাবলৈ সক্ষম হোৱাৰ পিছতো ৰহস্যজনকভাৱে কোনেও নাজানে কোনে কৰিছিল এই খেতিডৰা উল্লেখ্য যে নিৰলা গাঁৱৰ স্ববিৰণ নেচা নামৰ এগৰাকী মহিলাৰ মাটি লিজত লৈ এটা চক্ৰ এই খেতি কৰা বুলি জানিব পৰা গৈছে কিন্তু তাৰ পাছতে বৰ্তমানলৈ ৰহস্যজনকভাৱে আৰক্ষীয়ে এই ঘটনাৰ সৈতে কোন কোন লোক জড়িত আছে তাৰ কোনো তথ্য লাভ কৰা নাই আৰক্ষীয়ে আফিঙৰ দৰে মাৰাত্মক খেতিডৰা এই ভয়ংকৰ ঘটনাৰ সৈতে জড়িত থকাসকলক শীঘ্ৰেই গ্ৰেপ্তাৰৰ দাবী জনাইছে এতিয়া স্থানীয় সচেতন ৰাইজে হয় আজি নিৰলা গাঁৱত খুব দুৰ্ভাগ্যজনক ঘটনা হৈছে এইটো এটা আমি খুব মৰ্মাহত হৈছোঁ যে আমাৰ নিৰলা গাঁৱৰ নিচিনা এখন ঠাইত এনেকুৱা যে এটা আফিং খেতি বুলি কোৱায়
আমি শুনাও নাপায় বুজিও নাপায়। এইটো প্ৰথম আমি চালোঁ বুজি পালোঁ এইটো এটা নিকৃষ্ট কথা হৈছে। এইটো তদন্তৰ কাৰণে আমাৰ চাৰ্কলৰ এছ ডি চি বাইদেউ চাহ আহিছে, কাছমাৰা থানাৰ ভাৰপ্ৰাপ্ত বিষয়া মহোদয় আহিছে, লগতে আমাৰ এডিশ্যনেল এছ পি ছাৰ, বিদ্যুৎ আমাৰ এডিশ্যনেল এছ পি ছাৰ আহিছে, বিদ্যুৎ বিকাশ বৰবুঢ়া ডাঙৰীয়া, লগতে ক্ৰাইম ব্ৰাঞ্চৰ সকলো তদন্ত বিষয়া আহিছে, ইয়াতে পৰীক্ষণ নিৰীক্ষণ কৰি আছে। আৰু ইতিমধ্যে আমাৰ এই হেৰি এই আফিং খেতিটো ইতিমধ্যে ৰাইজে মিলি আৰু আমাৰ প্ৰশাসনৰ বিষয়া সকলোৱে মিলি খেতিবিলাক উঠাই লৈছে। এতিয়া আমি জনামতে যে এইবিলাক ট্ৰেক্টৰেদি হাল মাৰি দিব। আপুনি এজন সচেতন নাগৰিক হিচাপে কি বিচাৰে? আমি এজন সচেতন নাগৰিক ৰূপে এইটোৱে বিচাৰিছোঁ যে প্ৰশাসনৰ বিষয়াসকলক আমি এইটোৱে ক'ম যে ইয়াৰ উচিত তদন্ত হ'ব লাগে, আৰু ইয়াৰ লগত কোনে কোনে জড়িত আছে মূল মানুহকেইটাক আমি বিচাৰিছোঁ আৰু ইয়াক উচিত শাস্তি দাবী জনাইছোঁ। আমি আগতে গম পোৱা নাছিলোঁ, আমি পৰহি গম পাইছোঁ। গম পাই আমাৰ অ'চি ছাৰৰ নিৰ্দেশত মই এঠাইত মোক পঠাইছিলোঁ, মই তাতে গৈছিলোঁ এজন মানুহ বিচাৰি, তাতে পোৱা নাই। ঘূৰি আজি শুনা পালোঁ বৰপেটাৰ আমাৰ ক্ৰাইম ব্ৰাঞ্চৰ সন্মানীয় বিদ্যুৎ বিকাশ ছাৰ ডাঙৰীয়া ইয়াত আহিছে আৰু তাৰ লগত আমাৰ কাছমাৰা ভাৰসাত্ত আৰু কৃষিকা মহোদয় আহিছে, লগত মই আহিলোঁ আৰু গোটেইখিনি ৰাইজে আহিছে। আমি শুনা পালোঁ যে ইয়াত আপিং খেতি কৰিছে, আগতে বস্তুটো আমি দেখা নাছিলোঁ, আজিয়ে প্ৰথম দেখিলোঁ। এতিয়ালৈকে কোনে কৰিছে কি কৰিছে এতিয়ালৈকে আমি সঠিক একো ক'ব পৰা নাই। নগৰবেৰাৰ পৰা সাজাত কবিৰৰ ৰিপৰ্ট, মাই নিউজ এনি।